গুড মৰ্ণিং এভৰিওৱান, এতিয়া বাজিছে মৰ্ণিং 5:30। আমি যাবলৈ ওলাইছোঁ কলেজৰ ফ্ৰেণ্ড আৰু লগত মোৰ মাও যাব বাৰু। আমি যাবলৈ ওলাইছোঁ শ্বিলং বুলি। ক'ত যাওঁ কি কৰোঁ সকলোবোৰ দেখুৱাই যাম, আপোনালোকে চাব ভিডিঅ'টো শেষ কৰি। আমি গৈ গৈ এতিয়া পালোঁ গুৱাহাটীৰ শৰাইঘাট দলংখন। ইয়াৰে ৰাস্তাবোৰ সঁচাকৈ বহুত ধুনীয়া, চাই থাকিলে চাই থাকিব মন যায় বাৰে বাৰে। আপোনালোককো দেখুৱাই আছোঁ ৰাস্তাবোৰ, চাই যাব ধুনীয়াকৈ। ভাত খাই উঠি আমি এনেই বহিছিলোঁ অলপ টাইম, ইয়াতে ৰেষ্ট লৈছিলোঁ বহুত দূৰ যিহেতু যাত্ৰা কৰি আছোঁ। আৰু এইখনে হয় আমি ভাত খোৱা হোটেলখন। তো ভাত খাই উঠি আকৌ পুনৰ যাত্ৰা আমাৰ শ্বিলঙলৈ বুলি গৈ আছোঁ লাহে লাহে আমি এতিয়া। ৰাস্তাবোৰ সঁচাকৈ চালে চাই থাকিব মন যায় বাৰে বাৰে, ইমান ধুনীয়া। চাৰিওফালে সেউজীয়া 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 পৰিৱেশ, এটাৰ মাজে মাজে গৈ সঁচাকৈ বিৰাটেই বেছি ভাল লাগে। Oh,
অলপ টাইমৰ কাৰণে ৰৈছিলোঁ বৰাপানীৰ লেকত, আৰু সেই চানচেটতে আমি ফটো দুখনমানো উঠি ললোঁ। গুড নাইট বাই বাই দিয়াৰ পিছতে আমি ওলাই আহিলোঁ অলপ হোটেলৰ বাহিৰলৈ। তাতে দেখিছোঁ ইয়াতে যিহেতু খাচীয়া মানুহ থাকে, তেওঁলোকৰে এইটো গান নে প্ৰাৰ্থনা ঠিক নাজানো বাৰু, কিন্তু হ'লেও শুনি ভাল লাগে। গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি নেক্সট দিনাখন হয়, গা ধুলোঁ, গা ধুই উঠি পেলাই বাহিৰলৈ ওলাই আহিছোঁ। ৰাতিপুৱাতে এতিয়া বাজিছে, গোটেই চাই লওঁ, 6টা বাজিছে ৰাতিপুৱা। এতিয়া আমি ইয়াত উঠি পেলাই এটা মস্ত ডাঙৰ ফুটবল দেখিছোঁ দেই, আমাৰ হোটেলৰ ৰুমৰ মানে সন্মুখতে হয়। এতিয়া দিছোঁ দেখিছেনে মস্ত ডাঙৰ ফুটবল এটা, ফুটবলটো চেৰা খুন্দি। এতিয়া গোটেই বৰষুণ দি আছে, ৰাতি ইমান গৰম পালোঁ, উমনি নাহে, ইমান গৰম, শ্বিলঙত আহি ইমান গৰম, গৰম শ্বিলঙখনতে নিদিলে নেকি নাজানো। এতিয়া আহিছোঁ আমি ফুটবলটোৰ ওচৰলৈ, মা আৰু মাইনা। এতিয়া গৈ আছোঁ ছেভেন ছিষ্টাৰ ফল চাবলৈ, দেখাই আছোঁ এইটো এটা নিজৰাই হয়, কিন্তু আমি নামটো নাজানো বাৰু, ক'ৰ পৰা পৰিছে কি পৰিছে আমি দেখাই পোৱা নাই, ইমান কুঁৱলী।
জীবনে মরণে তুমি হাসি রখা মোরে, হলেও ভাল লাগিছে দেই আহি পেলাই। নিশায় তুমি আকাশে বতাহে তুমি তুমি এয়া ৰাতিৰ দৃশ্য হয় আৰু এয়া হয় দুৰ্গা পূজা শ্বিলঙৰ। তো আপোনালোককো দেখুৱাই দিলোঁ যিহেতু মোৰ ৰাস্তাতে পালোঁ। এয়া আমি ঘৰলৈ ঘূৰি আহি আছিলোঁ। তো দেৰিকৈ হ'লেও সকলোলৈকে বহুত বহুত শুভেচ্ছা থাকিল দুৰ্গা পূজাৰ। আৰু দুৰ্গা পূজা আপোনালোকে ক'ত ক'ত চালে ক'ব মোক কমেণ্ট কৰি। এইটোৱে লাষ্ট ভিডিঅ' হয় আৰু ভিডিঅ' নকৰিলোঁ কাৰণ গা বেয়া হৈ গ'ল বহুত বেছি, সেইকাৰণে গাড়ীতে শুই থাকিলোঁ আৰু। লৈ ভিডিঅ'টো মই ইয়াতে শেষ কৰি দিলোঁ। তেতিয়ালে গুড নাইট, বাই বাই। আপোনালোকে ভালকে থাকিব সকলো। ৰঙেৰে বুকুতে বি